চলিবলৈ যে বহুত অসুবিধা হৈছে এইকেইদিন। এইবোৰ বাদ দিছোঁ এতিয়া। আমাৰ গাঁওখন ইমান ধুনীয়া ন? ঐ, মই আৰু পঢ়িব নোৱাৰিমে চাগে। কিয়? কিয়? প্ৰমিলা বাহিলে দেখোঁ। তাতেনো কি হ'ল? কৰিবি আৰু পইচা 4000 ক'ত পাম মই? এ বাদ দে না, পৰীক্ষাৰ কথা বাদ দে। বল আমি এই ভাল লগা জেগা অলপ মাইণ্ডটো ফ্ৰেছ কৰ। বল বল বল। বহুদিন ত্ৰিশাহঁতৰ ঘৰত যোৱাই নে, অলপ ত্ৰিশাহঁতৰ ঘৰৰ পৰা আহো। ত্ৰিশা এইজনী ঘৰত নাই নেকি? ক'ত বা সোমাই থাকে? অ' তই আহিলে? অ' আহিলোঁ। আহ এইফালে দি, আহ ভিতৰে দি। ক'তে মানুহ? আহ ভিতৰতে বহিবি, আহ বহ দে বিচনাতে বহ। অ' মামা, স্মিতা আহিছে। অ' স্মিতা আহিছা, বহাচোন মই কাপোৰখন মিলি দি আহোঁ। এই মোৰ মোবাইলটোৰ কি হ'ল? পৰীক্ষা কেনেকৈ দিবি? সেইটোও হয়। অ মই যাও দে। স্মিতাই কিয় আহিছিলে আজি? কাপোৰযোৰ আনিবি যে চাওঁ। অ ৰ আনি আছো। অ এইজন নেকি? ভাল লাগিছে। পিছে তই কি পিন্ধিবি? মই মাৰে কিবা এযোৰ পিন্ধি যাম। নাইয়ে মোৰে যদিও ধুনীয়া কাপোৰযোৰ ভালেই লাগিছে। মোৰহে একো নাই। ত্ৰিশা বা ইমান ধুনীয়া কাৰ কাৰণে আনিছা? তোৰ কাৰণে। বা ইমান ধুনীয়া মোৰ কাৰণে? ভাল লাগিছে এইবাৰ। অ ত্ৰিশা দেখোন, অ এইযোৰ কাৰ কাপোৰ? এ ডিচেম্বৰ সৰস্বতী পূজাত পিন্ধিব এইবাৰ। এ মাজনী এই পিনে আহাচোন। কি মা? এ ভিতৰলৈকে আহা। বৰমা চাগে বেয়া পাইছে মোক কাপোৰ যোৰ দিয়াৰ বাবে। মাজনী তুমি ত্ৰিশা ইমান দামী কাপোৰযোৰ কিয় দিছা? মা তাই কাপোৰ নাই পূজাৰ পিন্ধি যাবৰ কাৰণে। একো নহয় দিয়া, কি ভাবি আছে? অ নাই একো নাই। কি নাই? কাপোৰযোৰ নালাগে দে। কিয় নালাগে দে?
কিয় না লাগে ল মই দিছো ল তোর লগত একো নয় বৰমা বেয়া বেছে চাগে ন নাই পোৱাও কিয় বেয়া পাব তই হলে বেছি এইযোৰ মোৰ আৰু এইযোৰ তোৰ গম পাইছা মই তা যাওঁ দে মায়ে বিচাৰিব অ যা এইযোৰ পিন্ধিবি কিন্তু পূজা দে ঠিক আছে যাম নাযাও আৰু ভিতৰত বল দেৰি হৈছে এতিয়া তোৰ লগত তই তই যে কাৰণে একো পিন্ধা নাই অ পাহৰি গলো মই ৰ ৰ ৰ যাওঁ যাওঁ ঐ ৰ কি অ ৰ ৰ ৰ মোৰ এযোৰ আনো অ ল এযোৰ পিন এইটো লচোন মই পিন্ধো মোৰ ছোৱালীজনী পচন্দ হৈছেনে মোৰ পচন্দ লাগিছে বাবাৰ কেনে লাগিছে মা আপোনাৰ পচন্দ দেৰি নকৰো বিয়াখন সোনকালে পাতিলে হ'ল ভাল দিন তাৰিখতে চাই আমাক জনালে হ'ল আমিতো সাজু হ'ব লাগিব ঠিক আছে আপোনালোকক আমি ফোন কৰি জনাম দিছা তই কিন্তু এসপ্তাহমান আগতে আহি থাকিব লাগিব দেই ঐ আহিবি দে কিন্তু এতিয়া ৰাখিছো হা মোৰ বহুত কাম আছে কি কৰি আছা ঐ ৰিছাক ফোন কৰিছিলো অ মাজনী চিঠিখন স্মিতাক দিয়া হাগে যোৱা তাই অলপ জ্বলক হয় দে মান তাইক অলপ জ্বলাই থৈ আহো মই অ স্মিতা অ বা ইমান দিনৰ মূৰত মই ঘৰত নাছিলো জানা ক'ত গৈছিলি ফুৰিব গৈছিলো মামাহঁতৰ তাত এইখন ল কি এইখন মোৰ বিয়াৰ চিঠি আকৌ তোৰ বিয়া বা এতিয়া চাব নালাগে চাৰপ্ৰাইজ তোৰ কাৰণে হয় নেকি আহ বহ এতিয়া নবহো মই যাওঁ অ দে তিছাৰো বিয়া আহিলে মোৰ বা আৰু কি হয় ল'ৰা ঘৰৰ পৰা দেখোন একো খবৰে অহা নাই কিজানি মোক পচন্দই হোৱা নাই নেকি সুধি চাওঁ একবাৰ কি কৈছে অ মা তিছাৰ বিয়া এতিয়া বিয়া অহা মাহত তোমাৰ বা কি হয় এতিয়া সেইটো কিবা হয় এতিয়া তোমাৰ দেখোন খবৰে অহা নাই এতিয়া কিবা হয় আৰু এতিয়া ইমান দিন হ'ল ধানখিনিও নিব অহা নাই শুনাচোন বাবা কি মা তুমি ধানখিনি নিব কৈছা নে কোৱা নাই ইমান দিন হল যোৱাকালিতো নিবৰ কথা আছিল কিয় বা নাহিল আজি যাওঁতে কৈ যাম দিয়া অ অমিত তুমি যাব ওলালা নেকি নাই আজি মই কেণ্টিনতে কৰি ল'ম দিয়া
ও মোৰ দেখিলে আছন ৰবা লৈ আহোঁ।